APDCL ot hazar hazar pod mukoli hoise apuni jodi sarkari sakori bisari ase tetia hole APDCL or abedon koribo paribo online or joriote abedon hobo aru metric utinoi koribo paribo abedon ami loi hisota dangor khobor punor rajyot hazar hazar pod mukoli hoise ar ebar APDCL e prokash korise biggapon punor sakori protyakhile bhal khobor dise ebar APDCL ot hazar hazar pod khali hoise mukoli hol 5000 sakorir biggapon aru itimoddhei 5000 sakorir biggapon prokash korise APDCL e Metric Utino Koribo Pari Babedon. Passes are Potor Babe, Metric Utino Hole Hobo, Hikar or Hotas the Hiduridia Jose, Metric Utino Hole Apnaluke Koribo Pari Babedon, Gotike, Azia Hajukora Kapuna Noti Potro, online or my domain to Abedon Hobobulizon I say, APDCL and is a Rajor Nibonwalo, a Huborno Huzu. At the Angor cover at the Palcover, a Muhutot, online Jugioti Hoso de Koribo Pari Babedon, BK website Mukoli Koris Abedon or Babe. Our Abedon Koribo BK website of Naluke. Login koribo lagibo IIT utino pratik dia hobo ITI khama koribo ITI utino pratik dia hobo bishe ogratikar 18 bosor pra 38 bosor boyokor pratie koribo paribo abedon proyojon hobo karikori prokhikkhonor praman patror aru APDCL or official website at goi koribo paribo abedon bishe website at goi apnaloke abedon koribo paribo online or madhyomere apnaloke abedon patra puron koribo lagibo he bishe website tu hoise apdcl.org goi apnaloke online or madhyomere abedon patra puron koribo lagibo aru kebato podor babe mukoli kora hoise jehetu biggapon 5000 podor babe ebar 5000 khali pod puron koribo apdcl e hokari account bikhoyar babe ulaise kebato pod aru swikriti prapto biswabidyalayor pra snatok degree dhari hobo lagibo prati আৰু কেবাটো পদৰ বাবে শিক্ষাগত অৰ্হতা পৃথক পৃথক ধৰি দিয়া হৈছে ন্যূনতম 55 শতাংশ নম্বৰ প্ৰয়োজন হ'ব আবেদনকাৰী আৰু লগতে লাগিব কম্পিউটাৰ ডিপ্লোমাৰ প্ৰমাণপত্ৰ ফিল এছিষ্টেণ্টৰ বাবে মুকলি কৰা হৈছে বিশেষ পদ যেহেতু 5000 বিভিন্ন বিভাগত এপিডিসিএলৰ বিভিন্ন পদ খালি হৈছে 5000 পদৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব এইচএছ উৰ্তীৰ্ণ প্ৰাৰ্থীয়ে ফিল এছিষ্টেণ্টৰ বাবে কৰিব পাৰিব আবেদন আৰু বাহন চালকৰ বাবে উলাইছে হাজাৰ হাজাৰ পদ এপিডিসিএলএ হাজাৰ হাজাৰ পদ মুকলি কৰিছে ৰাজ্যত শীঘ্ৰে বৃহৎ নিযুক্তি হ'ব মেট্ৰিক উৰ্তীৰ্ণ এই পদৰ বাবে আবেদন কৰিব পাৰিব আৰু থাকিব লাগিব বৈধ দুবছৰৰ পেছাদাৰী ড্ৰাইভিং লাইসেন্স তেতিয়াহে আপোনালোকে কৰিব পাৰিব আবেদন ড্ৰাইভাৰৰ পদৰ বাবেও যেহেতু বিজ্ঞাপন প্ৰকাশ কৰিছে সহায়ক পদৰ বাবে মুকলি কৰা হৈছে বিশেষ বিজ্ঞাপন আৰু মেট্ৰিক উৰ্তীৰ্ণ সহায়ক পদৰ বাবে আবেদন কৰিব পাৰিব বুলি জনাছে শিক্ষাগত অৰ্হতা ধৰি দিয়া হৈছে 30 আগষ্ট পৰ্যন্ত আবেদনকাৰীয়ে কৰিব পাৰিব আবেদন সেই সময়সীমা 30 আগষ্ট ইতিমধ্যে এপিডিসিএলৰ তৰফৰ পৰা যি বিজ্ঞাপন প্ৰকাশ কৰা হৈছে সেই সময়সীমা ধৰি দিয়া হৈছে আৰু লগতে শিক্ষাগত অৰ্হতা ধৰি দিয়া হৈছে মেট্ৰিক উৰ্তীৰ্ণ আপোনালোকে বিভিন্ন পদৰ বাবে এপিডিসিএলৰ আবেদন কৰিব পাৰিব ইতিমধ্যে অনলাইনৰ বিশেষ ৱেবছাইট আবেদন কৰিবলৈ মুকলি কৰা হৈছে apdcl.org গৈ আপোনালোকে কৰিব পাৰিব আবেদন আৰু কেবাটো পদৰ বাবে মুকলি কৰা হৈছে বিজ্ঞাপন সহকাৰী একাউণ্ট বিখৰ বাবে পদ উলাইছে কেবাটো পদ উলাইছে সহকাৰী একাউণ্ট বিখৰ বাবে স্বীকৃতি প্ৰাপ্ত বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী ধাৰি হ'ব লাগিব ন্যূনতম 55 শতাংশ নম্বৰৰ প্ৰয়োজন হ'ব আবেদনকাৰীক লগতে কম্পিউটাৰ ডিপ্লোমাৰ প্ৰমাণপত্ৰ লাগিব আৰু ফিল্ড এছিষ্টেণ্টৰ বাবে মুকলি কৰা হৈছে পদ এইচএছ উৰ্তীৰ্ণ প্ৰাৰ্থীয়ে এই পদৰ বাবে আবেদন কৰিব পাৰিব বাহন চালকৰ বাবেও হাজাৰ হাজাৰ পদ খালি হৈছে মেট্ৰিক উৰ্তীৰ্ণ বাহন চালকৰ বাবে আবেদন কৰিব পাৰিব আৰু লগতে থাকিব লাগিব বৈধ দুবছৰৰ পেছাদাৰী ড্ৰাইভিং লাইসেন্স সহকাৰী পদৰ বাবেও বিজ্ঞাপন মুকলি কৰা হৈছে মেট্ৰিক উৰ্তীৰ্ণ সহায়ক পদৰ বাবে আবেদন কৰিব পাৰিব যদি আপুনি সহায়ক পদৰ বাবে আবেদন কৰিব বিচাৰিছে এপিডিসিএলৰ মেট্ৰিক উৰ্তীৰ্ণ হলে হ'ব শিক্ষাগত অৰ্হতা ধৰি দিয়া হৈছে সেই সময়সীমা 30 আগষ্ট পৰ্যন্ত আপোনালোকৰ আবেদন পত্ৰসমূহ জমা লোৱা হ'ব আৰু এপিডিসিএলএ আনিছে ৰাজ্যৰ নিবনুৱালৈ এক বৃহৎ সুযোগ মেট্ৰিক উৰ্তীৰ্ণ বিভিন্ন পদত আবেদন কৰিব পাৰিব মুঠ 5000 পদ মুকলি হৈছে এপিডিসিএলত আৰু এপিডিসিএলৰ তৰফৰ পৰা 5000 চাকৰি বিজ্ঞাপন প্ৰকাশ কৰা হৈছে ইতিমধ্যে আবেদন চলি আছে আৰু 30 আগষ্ট পৰ্যন্ত আবেদনৰ শেষ সময়সীমা বয়সৰ সময়সীমা ধৰি দিয়া হৈছে 18 পৰা 38 বছৰ বয়সৰ প্ৰাৰ্থীয়ে আবেদন কৰিব পাৰিব যদি আপুনি সরকারি চাকৰি বিচাৰিছে তেতিয়া হলে 18 পৰা 38 বছৰ বয়সৰ প্ৰাৰ্থী আবেদন কৰিব পাৰিব বয়সৰ সময়সীমা ধাৰ্য কৰা হৈছে ন্যূনতম 18 বছৰ আৰু ঊৰ্ধতম 38 বছৰ হ'ব লাগিব প্ৰয়োজন হ'ব কাৰিকৰী প্ৰশিক্ষণৰ প্ৰমাণপত্ৰ এপিডিসিএলৰ অফিচিয়েল ৱেবছাইটত গৈ আবেদন কৰক apdcl.org এই বিশেষ ৱেবছাইটত লগইন কৰাৰ পাছতে আবেদন পত্ৰ খুল খাব আবেদন পত্ৰ পূৰণ কৰি বিচৰ নথিপত্ৰসমূহ আপোনালোকে অনলাইনতেই তথ্যসমূহ দিব লাগিব বিচৰা নথিপত্ৰৰ আৰু তাৰ পাছতেই
আপোনালোকৰ সাবমিট অপচনত ক্লিক কৰাৰ পাছতে অনলাইনৰ জৰিয়তে অতি সহজতে আবেদন কৰিব পাৰিব গতিকে ৰাজ্য চাকৰি প্ৰত্যাখলে এক বৃহৎ সুযোগ আনিছে এবাৰ এপিডিসিএলএ মুঠ 5000 চাকৰি বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু মেট্ৰিক উত্তীৰ্ণ হলেই যিহেতু বিভিন্ন পদৰ বাবে আবেদন কৰিব পাৰিব সহায়ক পদৰ বাবে আবেদন কৰিব পাৰিব চালক পদৰ বাবে আবেদন কৰিব পাৰিব চালকৰ যেটো হাজাৰ হাজাৰ পদ মুকলি কৰিছে এপিডিসিএলএ সহায়ক পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব মেট্ৰিক উত্তীৰ্ণ হলেই বিভিন্ন পদৰ বাবে আবেদন কৰিব পাৰিব লগতে ফিল্ড এছিষ্টেণ্টৰ বাবে বহু পদ খালী হৈছে সহকারী একাউন্টেন্টৰ বাবেও বহু পদ খালি হৈছে সহকারী একাউন্ট বিষয়ৰ বাবেও আপোনালোকে স্বীকৃতিপ্রাপ্ত বিশ্ববিদ্যালয়ৰ পৰা স্নাতক উত্তীৰ্ণ হ'ব লাগিব ন্যূনতম 55% নম্বৰ সহকারী একাউন্টেন্টৰ বাবে যদি আবেদন কৰিব বিচাৰিছে ন্যূনতম 55% নম্বৰ আপোনালোকৰ থাকিব লাগিব লগতে কম্পিউটাৰ ডিপ্লোমাৰ প্ৰমাণপত্ৰ লাগিব ফিল্ড এছিষ্টেণ্টৰ বাবেও এইচএছ উত্তীৰ্ণ হলেই কৰিব পাৰিব আবেদন বাহন চালক আৰু সহায়কৰ বাবে কেৱল মেট্ৰিক উত্তীৰ্ণ প্ৰাৰ্থী আবেদন কৰিব পাৰিব বুলি জনাইছে আৰু সেই সময়সীমা পুনৰ জনাইছো 30 আগষ্টৰ পূৰ্বে আপোনালোকে এপিডিসিএলৰ বিশেষ ৱেবছাইটত গৈ অনলাইনৰ মাধ্যমতেই আবেদন কৰিব পাৰিব মণিকুন্তলা বাইদেউ আছে মণিকুন্তলা বাইদেউ